কেনে আছে আশা রাখিছো আপনালোক সকলো ভালে আছে সুস্থ আছে আর হাহি আছে মোরো ভাল সেই কারণে আজি এটা নতুন ভিডিও লৈ আপনালোকৰ ওচৰলৈ আহিছো তেতিয়া হলে মই মুন্মিয়ে মোর ইউটিউব চ্যানেল মুন্মি ভ্লগসৰ অনেক ভিডিও লৈ আপনালোক সকলোকে স্বাগতম জনাইছো আর এতিয়া ৰাতিপুৱা মানে ৰাতিপুৱা হৈ থকা নাই কিয়া বাৰু এতিয়া 10টা বাজিলে আৰু এয়া অকমান উলাই কৰি লৈছো আৰু যেহেতু কালি ব্লগ দিছিলোঁয়ে আপোনালোকে গম পাইছে ঘৰলৈ আহিছিলোঁ ইয়াতে থান এভাগ আছে জখলা বন্ধাত তালৈকে যাম বুলি ভাবিছোঁ আৰু ভাবিছোঁ ব্লগটো ষ্টাৰ্ট কৰোঁ আপোনালোককো দেখুৱাই দিওঁ কলৈ যাওঁ আৰু মা ওলাইছে ভণ্টি যাব সেইকাৰণে অকণমান দেৰিকৈ ওলাইছোঁ মানে ভণ্টিয়ে কলেজ এখনত কৰে তাই ক্লাছ এটা আছে ক্লাছটো কৰি পেলাই তাই গুচি আহিব তাই আহি পালেহিয়ে আমি যাম আৰু মা ওলাল মই ওলালোঁ ছোৱালী দুজনী ওলালে আমিকেইটাই যাম আৰু অকণমান দেখুৱাই দিছোঁ বাৰু ৰ'ব দেই আমি ওলাই বহিয়ে আছোঁ তাই আহি পেলাই যোৱাটো হ'ব এয়া মা ওলাই আছে ময়ো এয়া ওলাইছোঁ ছোৱালীজনী আহিছিলে আমাৰ ইয়াতে বেছি দূৰ নহয় জখলা বন্ধাত মানে থান এভাগ আছে তালৈকে যাওঁ বুলি ওলালোঁ এতিয়া দেৰিয়ে হৈছেগৈ হ'লেও কি হ'ব সৰু ছোৱালীজনী আকৌ কলেজলৈ গ'ল আহি পালেহে যাব পাৰিম সেই অকণমান হিৰে কুষ্টিয়েই বোলো তালৈ যাওঁ থানভাগলৈ নাতিকেইটাও আহিছে সিহঁতেও অকণমান আশীৰ্বাদ লৈ আহক সেই বুলিয়েই ওলাইছোঁ তেওঁ এনেই আহিবই নোৱাৰে মাজে সময়ে আহে এতিয়া নিমন্ত্ৰণ কৰিলোঁ তাইক বোলো আইচোন ঘৰতে বছৰেকীয়া সেৱা অভাগ আছে বুধবাৰে মাঘি পূৰ্ণিমা দিনা তাকে তাই দেওবাৰে নোৱাৰে থৈ গ'লহি আহি পেলাই আজি বোলো গ'ল বাৰু আহি থানভাগৰ পৰা আহোঁগৈ আহি পেলাই কাইলৈ দিনটোহে সকামৰ ইটো সিটো কৰোঁতেই যাব বুধবাৰে সেই সকামভাগেই আগবঢ়োৱা হ'ব গতিকে আৰু বোলো আজিয়ে গৈ আহোঁ গ'বলা সেইবুলি ওলাইছোঁ আৰু নাতিকেইটাও লয় কি হয় আৰু পঢ়ো ওচৰলৈ আমি মাৰ লগত কথা পাতিলে সেয়া মা আগতেও পাইছে আৰু এতিয়া ভণ্টি আহিলে যাম পিছত আকৌ আপোনালোকক লগ পাম এয়া আমি গাড়ীত উঠিলোঁ আৰু থানলৈ আহি আছোঁ ঘৰৰ গোটেইখিনি মানে যিকেইজনী আহিছোঁ আৰু এয়া অকণ অকণহে কালি দেখুৱাই দিছোঁ এয়া আমি জখলা বন্ধাৰ হস্পিটেল ৰাস্তাটো দি এনেকৈ সোমাই আহিছোঁ এফালদিয়ে যায় হাতীমৰা থানলৈ এয়া ৰেল ক্ৰছিং আছিলে ৰেল ক্ৰছিং পাৰ হ'ব লাগে হাতীমৰা থান পালোহি আমি আৰু প্ৰথমতে চাওক এয়া গণেশ বাবা ইয়াত এনেকৈ শিলতে খণ্ডিতকৈ বনাই থৈছে এয়া দেখিছেনে এয়া গণেশ বাবা তাতে সেৱা কৰিলোঁ প্ৰথম আৰু তাৰ পাছত আমি আগলৈ এনেকৈ যাব লাগিব এয়া ৰাস্তা দি পেলাই এয়া ওপৰলৈ যাব লাগিব ময়ো প্ৰথম আহিছোঁ সেইকাৰণে ইমান ভালকৈ নাজানো যি দেখি যাওঁ বাটত যাওঁতে আপোনালোককো একেলগে দেখাই যাম এয়া বান্দৰ চাওক বান্দৰ আছে এয়া বান্দৰ আৰু এয়া আগত আমাৰ মাহঁত ভণ্টি সিহঁতি গৈ আছে সোমাই পেলাই পৰিৱেশটো খুবেই ধুনীয়া লাগিছে এয়া চাওকচোন মই দেখুৱাই গৈছোঁ এয়া চাওক বান্দৰ বান্দৰকে দেখুৱাই আহিছোঁ আৰু উঠা ষ্টেপখিনি ইমান ধুনীয়া লাগিছে সিহঁতে বান্দৰ দেখি ভয় কৰিছে গোটেইখন বান্দৰেই বিভাগৰ ভিতৰতে আছোঁ আৰু অকণমান আপোনালোকক দেখুৱাই দিছোঁ বান্দৰ বহুত মানে সেইকাৰণে আৰু ইমান ধুনীয়া পৰিৱেশ ইয়াতে এনেকৈ চাকি জ্বলালোঁ এইফালে ভিতৰতে সোমাই গৈছিলোঁ গোটেই চৌহদটো খুবেই ধুনীয়া মানে খুব ভাল লগা পৰিৱেশ ব্ৰহ্মপুত্ৰৰ পাৰত আৰু ওখ জেগাকণ ইমান ধুনীয়া জেগা খুবেই ভাল লাগিলে আজি আহি পেলাই আৰু আপোনালোকক দেখুৱাই যাম ইয়াত খালি ভিতৰ হয় এইখিনি ভিতৰখিনি বন্তি জ্বলাই অকণমান যি পাৰোঁ দেখুৱাই গৈছোঁ এতিয়া অকণমান বাহিৰৰ ফালে ওলাই যাম তাতো দেখুৱাম গৈ পেলাই বাহিৰলৈ আহিলোঁ লগতে শিৱ মন্দিৰভাগ আছে তাতো ভাবিছোঁ সেৱা ভাগ কৰি যাওঁ আৰু এয়া অকণমান আপোনালোকক শিৱ মন্দিৰভাগ দেখুৱাই দিছোঁ আৰু সেৱা কৰিম এতিয়া তাৰ আগতে এয়া দৰজাখন মৰা আছে যিহেতু আমাৰ অকণমান দেৰি হৈ গৈছিলে
সেইকাৰণে দৰজাখন মাৰি থৈছে সেইকাৰণে মই ভাবিছোঁ অকণমান আপোনালোকক দেখাই দিছোঁ আৰু ইয়াত সেৱাভাগ মই কৰি লৈছোঁ এয়া মন্দিৰ ভাগৰ পাছফালে আছোঁ আৰু পাছফালৰ দৃশ্য অকণমান দেখুৱাই দিছোঁ এয়া চাওক কিনাৰতে ব্ৰহ্মপুত্ৰ একদম ইমান ভাল লাগিছে আহি পেলাই অকণ অকণ আপোনালোকক খালি দেখুৱাই দিছোঁ এয়া মন্দিৰ আগফালে আছিলে এয়া মন্দিৰৰ পিছভাগটো ইমানখিনি পাৰোঁ নিজেও চাইছোঁ আৰু আপোনালোককো লগে লগে দেখাই গৈছোঁ প্ৰসাদ নিবলৈ আহিছোঁ প্ৰসাদ নিয়া স্থান আছে ইয়াত ঘৰ এটা আৰু ঘৰতে প্ৰসাদ দি আছে বলক একেলগে প্ৰসাদখিনি লৈ লওঁ আপোনালোককো অকণ অকণ দেখাই দিছোঁ এয়া প্ৰসাদ নিবলৈ যে আহিছোঁ বুলি কৈছোঁ এয়াই চাওক প্ৰসাদ নিয়াৰ স্থান হয় ইয়াতে আমি প্ৰসাদ দিছিলোঁ চাকি বন্তি জ্বলোৱা হ'ল গতিকে ইয়াৰ পৰা প্ৰসাদ নিবলৈ আহিছোঁ ইয়াতে বাবা থাকে আৰু এয়া এওঁ প্ৰসাদ দি আছে আমি এতিয়া ওপৰৰ পৰা নামি আহিছোঁ এয়া ইয়াত অন্য নাই খালি ভাল লাগে আহি পেলাই খালি বান্দৰ ইমান বান্দৰ হাতত দেখা দেখিকৈ আচলতে একো বস্তুৱে আনিব নোৱাৰি এতিয়া মই কেমেৰাটো ধৰি আহিছোঁ কিন্তু ভয় লাগি আহিছে এয়া আমি আহি আছোঁ এয়া কেনেকুৱা লাগিলে আহি কৈ ভাল লাগিলে বহুত ভাল লাগিলে দেহা ভাল লাগিলে হিয়া ভাল লাগিলে বহুত বান্দৰ ইয়াত কিন্তু ভাল লাগিছে আমাৰ ভাল লাগিলে আহি আপোনালোকো আহিব ইয়াৰ ওচৰে পাঁজৰে আৰু দূৰৈখিনিয়ে যদি আমাৰ তাৰ যোৰহাট দেৰগাঁও গোলাঘাটৰ এনেকৈ চাই আছে তেতিয়াহ'লে ইয়াৰ এফালে কিবা কাম থাকিলে এপাক আহি সোমাবচোন খুবেই ধুনীয়া পৰিৱেশ খুবেই ধুনীয়া লাগিলে আজি এয়া দেৱী মা মন্দিৰ হয় কামাখ্যা মন্দিৰৰ লগৰে হয় মই ওপৰৰ পৰা ৰাস্তাখিনি ইমান ভাল লাগিছে সেইকাৰণে আপোনালোকক অকণমান দেখুৱাই দিছোঁ চাওকচোন ওপৰৰ পৰা তলৰ ৰাস্তাখিনি কেওফালে ৰাস্তা আছে ইমান ধুনীয়া তললৈ নামি আহি পাই গ'লোঁ আৰু অকণমান বহিছোঁ ইয়াত চাওক ইমান ধুনীয়াকৈ বহিবলৈও সুবিধা আছে সেইকাৰণে অকণমান বহি লৈছোঁ ইহঁতি আমাৰ ছোৱালীকেইজনী মাহীয়ে দেখুৱাই আছোঁ ৰ'ব খিচিৰি বনাইছে ইয়াত যিহেতু মন্দিৰ বেলেগ নচলে সেইকাৰণে খিচিৰিকে খাই যাম বুলি চাউল দালি লৈ আহিছিলোঁ ভাল লাগে এনেকৈ এয়া ভাইটি লাগি আছে মামী ভাইটি মা লাগি আছে আৰু আমাৰ বাকীকেইজনী এনেই ব্ৰহ্মপুত্ৰ পাৰতে ঘূৰি ফুৰিছে ময়ো অকণ অকণ কথাটো কৈ দিছোঁ আৰু অকণ দেখুৱাই দিছোঁ চাৰিওফালৰ পৰিৱেশটোৱে অকণ অকণ আহি দেখ চাইছোঁ এয়া চাওক খুব ভাল লাগিছে আহি পেলাই এয়া অকণ দেখুৱাই দিছোঁ সেয়াটো খানা বনায়ে আছে আমাৰ এয়া সৰস্বতী মা ব্ৰহ্মপুত্ৰৰ কাষতে আছিলে অকণমান তেওঁকো ভিডিঅ' কৰি ৰাখিলোঁ মোবাইলত আৰু ওচৰতে এয়া গণপতি বাপ্পা আপোনালোকে জানেই তামোল মাজে মাজে খাওঁ তামোল খাই ভাল পাওঁ সেয়া কাৰণে এয়া চাওক আমাৰ ওচৰতে বহিছেহি এয়া বেলেগ মানুহ হয় তেওঁলোকেও খাইছে আৰু তামোল খাই আছিলে চবেই সেইকাৰণে ময়ো আহি অকণমান খাই দিলোঁহি আপোনালোকে গম পায়েই তামোল পালে খুব ভাল লাগে খাই পেলাই সেইকাৰণে দিছে খাই দিছোঁ আৰু এয়া চাওক আমি খাবলৈ বহাৰ সময়তে এইয়া আমাৰ পিছফালে দেখিছেনে তিনিজন পুলিচ আহি পালেহি এতিয়া ক'ৰ পৰা আহি পালেহি ক'ব নাজানো বা ক'ব নোৱাৰোঁ মানে আৰু আমাৰ দেহাই দেখিছে মাস্ক পিন্ধি লৈছে আৰু মোকো পিন্ধাই দিছিলে এয়া এতিয়া সকলোবিলাক খানা খাবলৈ বহিলে আমাৰ খানা ৰেডি হৈ গ'ল এয়া মামীয়ে খানা খিচিৰি বিলাই দিছে মানুহ তেনেই তাকৰ আমাৰ দেখিছেনে সকলোবিলাক এতিয়া খানাত বহি গৈছে খাবলৈ এয়া মা মা ওপৰতে বহিছে কাৰণ মা ভৰি বিষ তলত বহিব নোৱাৰে এতিয়া খাই বৈ লওঁ বাৰু এয়া ব্ৰহ্মপুত্ৰৰ পাৰতে আছোঁ আৰু খুবেই ভাল লাগিল আজি হাতীমৰা থান আহি পেলাই তো ভাবিছোঁ ইয়ালৈ আহিছোঁ যেতিয়া ইয়াতে ব্লগটো আজি শেষ কৰি যাওঁ আৰু যিখিনি চালোঁ সেইখিনি আপোনালোকক দেখুৱালোঁ কেনেকুৱা পালে জনাব আৰু আজিৰ ব্লগটো ভাবিছোঁ এইখিনিতে শেষ কৰোঁ যদি মোৰ আজিৰ ভিডিঅ'টো চাই আপোনালোকে অকণমান ভাল পাইছে
বেল আইকনটো প্রেস কৰি থব তেতিয়াহে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই।